হে দোস্ত মাত্ৰ 2-3 মাহ আগত এই Redmi Note 7 Pro নামৰ ফোনটো আহিছিল লগত 48 মেগাপিক্সেল কেমেৰা লৈ আৰু মাৰ্কেটত হাল্লা লগাই দিছিল আউট অফ ষ্টক হৈ গৈছিল সকলোতে কিন্তু বৰ্তমান এইটো এভেইলেবল তো মই আজি কম আপোনালোকে বৰ্তমান এইটো লোৱা উচিত নে 14-15,000 টকাৰ ভিতৰত এইটো ল'বনে Realme 3 Pro ল'ব তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এই এনেকৈ দিব নোৱাৰা মন নহয় মানে এইটো মোবাইল মন নহয় বেলেগ এজন লৰাৰ হে তাৰ পৰা মই এসপ্তাহমানৰ কাৰণে আনিলোঁ আৰু জধে মতে ইউজ কৰা নাই ভালকৈ ইউজ কৰিছোঁ হি শুনিলে বেয়া পাব আৰু ভালকৈ ইউজ কৰিছোঁ আৰু এক্সপিৰিয়েঞ্চটো কম আপোনালোকক যে ল'বনে নলয় Redmi কাৰণ বৰ্তমান সকলোতে এভেইলেবল না দোকানতো পাব এমআই ষ্টৰতো পাব অনলাইনতো সকলোতে পাব তো ল'বনে নলয় চাওক মই Realme 3 Pro ইউজ কৰি পাইছোঁ এইটো ইউজ কৰি পালোঁ এতিয়া বিশ্বাস কৰক বিশেষ একো ডিফাৰেন্স নাই এই দুটাৰ মাজত বিশেষ একো নাই অলপমান আছে যে এইটোৰ যেটো প্ৰসেসৰ হেতু হৈছে 675 আৰু Realme 3 Pro আছিল 710 কিন্তু এটা নরমাল কাস্টমাৰ হিচাপে এজন সাধাৰণ ব্যক্তি হিচাপে আম নাগৰিক হিচাপে ইয়াৰ ডিফাৰেন্স একো নাপায় একে এতিয়া এই মোবাইলটোত মাত্ৰ মই এটা অসুবিধা পাইছো মানে অলপমান প্ৰবলেম পাইছো যেটো প্ৰবলেম হয়তো ঠিক হ'ব পাৰে যে ক্যামেৰাটো অলপ হ্যাং মাৰে মানে ভিডিও কৰি থাকিলে অলপমান লেগ পোৱা যেন পাই ক্যামেৰাটো কিয় নাজানো হয়তো ঠিক হ'ব সফটওয়্যাৰ আপডেট আহিলে বাকি ক্যামেৰাৰ কোৱালিটি আল্টিমেট ভাই আল্টিমেট বিদ্যা এতিয়া জিটোৰ কাৰণে মোবাইলটো বিখ্যাত 48 মেগাপিক্সেলৰ ক্যামেৰা আছে পিছফালে এইটো 48 মেগাপিক্সেলৰ ক্যামেৰা প্লাস 5 মেগাপিক্সেল মানে 5 প্লাস 48 ৰ আছে কিন্তু ইমান একো বাপ্পাও ফিলিংস নাপায় আপোনালোকে যে 48 বাপ্পাও হে বাপ্পাও ফিলিংস নাপায় নরমালি যেটো Realme 3 Pro পাব তেনেকুৱাই পাব মাত্ৰ অলপমান কোৱালিটি ভাল হ'ব মানে জেনাৰেলি ই 12 মেগাপিক্সেলতে ক্লিক কৰে কিন্তু এটা অপচন আছে ক্যামেৰাত যেটো অপচনত আপোনালোকে 48 কৰি ল'ব পাৰে যদি নরমাল ক্যামেৰা মাৰে 12ত মাৰিব পাৰিব 48 কৰিলে 48ত আহিব মানে ডিফল্ট 48 নাথাকে আৰু আগ পিনৰ ক্যামেৰাটো ভালে Realme 3 Pro আছিল 25 ইয়াত আছে 13 কিন্তু দুয়োটাৰ মাজত বিশেষ তেনেকুৱা পাৰ্থক্য পোৱা নাই মই ভালে এইটো ভালে চলি যায় মজা এতিয়া বলক এইটোৰ আনবক্সিং কৰো মানে আনবক্সিং কৰি চাও কেনেকুৱাকে বা আহিছিল তাৰ তাত চাওক মই বহুত কিবা কিবি কবলৈ না যাও আপোনালোকে নিজে চাই লব গুগলত যদি কিনিম বুলি ভাবি আছে মই জাস্ট মোৰ এক্সপেৰিয়েন্সটোহে কবলৈ চেষ্টা কৰি আছো Realme 3 Pro লগত তুলনা কৰি মানে 5 দিনৰ এক্সপেৰিয়েন্স আৰু এইটো পুনৰ আনবক্সিং কৰি আছো মই কাৰণ অলৰেডি হি আনবক্সিং কৰিছে এনেকুৱাকে বলে ৰখা আছে আছিল মানে আৰু আপোনাৰ থাকিব যদি আপুনি কিনে ষ্টিকাৰ মাৰা থাকিব এনেকুৱাকে আৰু পিছত দেখি এইটো গ্লাস পেনেল হ'ব Realme 3 Pro গ্লাস নাপায় কিন্তু ইয়াত গ্লাস পাব যাৰ বাবে ফোনটোৰ ওজনটো বেছি পাব আৰু লাৰি বেছি ভাল পাব আৰু আপোনালোকে এইটো না ভাবিব যে গ্লাস আছে ভাঙি যাব পাৰে পিছতো গৰিলা গ্লাস লগোৱা আছে গৰিলা গ্লাস 5 ৰ প্ৰটেকচন পিছতো আছে আৰু আগতো আছে এইটোৱে আৰু আগৰ আছে এটা আয়াৰ ব্লাস্টাৰ মানে ৰিমোট সিমত কন্ট্ৰোল কৰিব পাৰিব টিভিৰ মনে আৰু হেয়ে আৰু নরমাল হেয়ে আৰু 48 মেগাপিক্সেলটো জানেয়ে বাকি ওজন আছে অলপমান Realme 3 Pro কৈ কাৰণ গ্লাস আছে আৰু Realme 3 Pro এটা ভাল বস্তু আছে যে ফাস্ট চাৰ্জাৰ আছিল লগত কিন্তু ইয়াৰ লগত ফাস্ট চাৰ্জাৰ নাই ফাস্ট চাৰ্জাৰ এটা আপুনি কিনিব লাগিব হয়তো মই কৈ আছো কিন্তু ইয়াৰ লগত এটা ভাল বস্তু আছে যেটো Realme 3 Pro লগত নাই যে USB C টাইপ আছে বৰ্তমান এই মাইক্রো USB জমানা গল বৰ্তমান USB C চলি আছে যেটো আপোনালোকে উল্টা উল্টাকে মানে জহয় তহয়দি হুমে দিব পাৰে কোনো টেনচন নাই ৰাতি মনে নহয় চকু মুজি হুমাই দিব পাৰে কিন্তু চাৰ্জাৰ দেল ফাস্ট চাৰ্জাৰ নহয় কিন্তু ফোনটোৱে ফাস্ট চাৰ্জিং সাপোর্ট কৰে দিয়ক সেইভাবে আপোনালোকে 450 টকাৰে Xiaomi অৰিজিনাল ফাস্ট চাৰ্জাৰ এডাল যেডাল কুইক চাৰ্জ 3 সাপোর্ট কৰে যেডালে সেইডাল কিনি ল'ব পাৰে এইডাল হৈছে কুইক চাৰ্জ 3 সাপোর্ট কৰা চাৰ্জাৰ 450 টকা ল'ব ভাল তো এইডাল চাৰ্জ দিলে অতি জলদি চাৰ্জ হ'ব কিন্তু Realme 3 Pro কিনিলে আপোনালোকৰ লগত ফাস্ট চাৰ্জিং পাই যাব মানে ফাস্ট চাৰ্জাৰ পাই যাব যেডাল হৈছে ফুক সাগে Oppo ফুক চাৰ্জাৰ তো এই এতিয়া বিশেষ একো কবলৈ না যাও জাস্ট মই কিন্তু দুয়োটাৰে সমানে পাইছো মানে বিশেষই নাই সমানে পাইছো এতিয়া দেখিলে আনবক্সিং দেখিলে এতিয়া মেইন কোৱেশ্চনটো হৈছে আপনা বনাব কিসকো মানে নিজৰ কোনটো কৰিব এইটো কিনিব নে সেইটো কিনিব দুয়োটাটো প্ৰায় একে দামতে আহে 14000 টকা এইটো হৈছে 4GB RAM 64GB ষ্টৰেজ 14000 টকা আৰু এটা আছে বাৰু 6GB RAM ৰ সেইটো দাম বেছি এইটোৰ কথা নকওঁ আৰু সেইটো ইমান নিকিনেও মানে তো এই দুটাৰ মাজত বিশেষ তেনেকুৱা কোনো পাৰ্থক্য নাই যদি আপুনি ভাবি আছে 48 মেগাপিক্সেল বাপ্পাও ফিলিংস নাপায় ইয়াত আৰু যদি ভাবি আছে সেইটোত যে Realme 3 Pro 710
প্ৰচেছৰ আছে স্নেপড্ৰেগনৰ বাপ্পাও তাতো একো বাপ্পাও নাপায় তো নৰ্মেল দুয়োটাই সেম কেটেগৰীৰ তো আপুনি যোনটো ইচ্ছা শুনটো ল'ব পাৰে ইয়াৰ দুটাৰ মাজত বিশেষ তেনেকুৱা একো পাৰ্থক্য নাই মাত্ৰ এইটোত গ্লাছ ফিনিছ আছে সেইটোত গ্লাছ ফিনিছ নাই আৰু সেইটোৰ লগত ফুক চাৰ্জাৰ আহে ফাষ্ট চাৰ্জাৰ কিন্তু এইটো যদি কিনে আপুনি চাৰ্জাৰডাল কিনিব লাগিব 450 টকাৰে যেটো এই কুইক 3 চাৰ্জ সেইটো কিনিব লাগিব আৰু এইডালত কিন্তু সি আহে USB C সেইটোত নাহে তো আপোনাৰ ইচ্ছা আপুনি কমেন্ট কৰি কক কোনটো বেছি ভাল পায় তো আজিলৈ মানে যদি ভাল লাগিল সকলো শেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো যাতে সাবস্ক্ৰাইব কৰিব নাপাহৰে থ্যাংক ইউ